হাই বন্ধু, অকল কেনে আছা? আশা কৰোঁ সবেই ভালে আছা। আজি আপোনালোকক মই দেখাব বিচাৰিম আমাৰ দেউৰী যেতিয়া বিয়া হয় তো আমাৰ পাতৈকীয়াবিলাকে কেনেকৈ পাগুৰিটো বাদে। আহক ভিডিঅ'টো চাওঁ, কিন্তু অলপ ধ্যান দি চাব, তেতিয়াহে বুজিব। অ'কে, ইফালে ভাত খাই হাতখন ভৰাই ল'বি, এই ভৰাই লৈছো, অঁ ভৰাই লৈ থাকিব, এনেকৈ হেৰি কৰি ফটাকৈ ঘূৰাবি আৰু। গাখীৰটো গাখীৰটো পুত খাব লাগিব ন? এইফালেতো হাতখন এৰি দিলি নেকি? নাই, এইটো আছে। অঁ, এইফালে যে এইডাল মানে পাছত লাষ্টৰ সেইটো আৰু এই বস্তুটো, এইটো লাষ্টৰটো ইয়াত বৈ যাব লাগিব এইটো। অঁ, লাষ্টৰ পাকত দিম নে এতিয়া? অঁ অঁ, এইটোৱে হ'ব। এতিয়া আৰু কিমান দিবলৈ থাকিলে, কিমান দিবলৈ যে তাৰ ঘূৰিলে ছুটি নহ'ব? পাথৰিকাটো দাং খাই থাকিব লাগিব আৰু দৰাটো তললৈ। অঁ, ঠিক আছে বাৰু। কালিলৈ দৰাটোৰ পাকখন মানে থাকিব দেই, এইটো তললৈ ন, মানে এইটো তললৈ যাব, এইটো এতিয়া ওপৰলৈ গৈছে, এইটো মোৰ এতিয়া ওপৰলৈ দিছে, অঁ ওপৰলৈ থিয় হৈ থাকিব। অঁ, পাতকাটো থিয় থাকিব আৰু দৰাটো তললৈ নামিব। এইফালে ইমান ইমান পাবই লাগিব, পাব লাগিছিলে নেকি? নহয় ইমান নহ'ব, ইমানখিনি ওলমিব লাগিব, এপাক কমাব লাগিব, এপাক কমাব লাগিব, মোক ইমানখিনি নহ'ব যে ইমানতে পাব লাগিব। অঁ, পাই যাব, অঁ তাতে ঘূৰাই দিম, হৈ যাব, হৈ যাব। যাই ভাল লাগিছে বা বুজি পালে তো প্লিজ লাইক, সাবস্ক্রাইব আর শেয়ার করে দিব মোৰ চেনেলটো। ষ্টে হেলদি, ষ্টে সেফ।